ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে বিশ্ব পৰিৱেশ দিৱস 1974 চনৰ পৰা 5 জুনৰ দিনটো বিশ্ব পৰিৱেশ দিৱস ৰূপে পালন কৰি অহা হৈছে। মানুহৰ জীৱনত স্বাস্থ্যসন্মত পৰিৱেশৰ গুৰুত্ব সম্পৰ্কত বিশ্বজুৰি সজাগতাৰ সৃষ্টিয়ে এই দিৱসৰ মূল লক্ষ্য। বিশ্ব পৰিৱেশ দিৱস প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে আৰু ৰাষ্ট্ৰসংঘৰ পৰিৱেশ আঁচনিয়ে 1972 চনৰ 5 পৰা 16 জুনলৈকে অনুষ্ঠিত মানৱ পৰিৱেশ সন্মিলনত আৰম্ভ কৰিছিল। তাৰ দুবছৰ পিছত অৰ্থাৎ 1974 চনৰ অনলি ওৱান আৰ্থ মূল বিষয়বস্তুৰে এই দিৱস উদযাপন কৰা হয় আৰু তেতিয়াৰ পৰাই বিশ্বৰ বিভিন্ন দেশৰ মহানগৰবোৰত এই দিৱস উদযাপন কৰিবলৈ লোৱা হয়। মানুহৰ একমাত্ৰ বাসভূমি এই পৃথিৱীত ক্ৰমে ক্ৰমে প্ৰবলতৰ হৈ উঠা পৰিৱেশজনিত সমস্যা যেনে প্ৰদূষণ বৃদ্ধি, গোলকীয় উষ্ণতা বৃদ্ধি, হাবি বননি ধ্বংস, জনসংখ্যা বৃদ্ধি, পানী প্ৰদূষণ আৰু বৈচিত্ৰ্যময় জীৱৰ লুপ্ত। এই সমস্যাবিলাকৰ পৰা আমাৰ পৰিৱেশ ৰক্ষা কৰিবৰ কাৰণে প্ৰতি বছৰে 5 জুনৰ তাৰিখে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয়। প্ৰতি বছৰে এই দিৱসৰ একোটা থিম থাকে। 2021ৰ থিম হ'ল ইক'ছিষ্টেম ৰিষ্ট'ৰেশ্যন। ইক'ছিষ্টেম ৰিষ্ট'ৰেশ্যন মানে হ'ল আমাৰ ক্ষতিগ্ৰস্ত বা ধ্বংস হৈ যোৱা পৰিৱেশক পুনৰুজ্জীৱিত কৰা। এই থিমটো 2021ৰ পৰা 2030 চনলৈকে থাকিব। ফ্ৰেণ্ডছ, আহকচোন আমিও ইয়াৰ অংশীদাৰ হৈ আমাৰ পৰিৱেশ ৰক্ষা কৰাত সহায় কৰোঁ।